নমস্কাৰ সকলো, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকৰ সাধাৰণতে যিটো আগন্তুক দিনক আহিবলগীয়া এ ডি আৰ আছে, এ ডি আৰ আপোনালোকৰ সাধাৰণতে অহাকালি আপোনালোকৰ এই ৰিজাল্টখন এডিশ্যনেল লিষ্টখন আহিব। 486 গৰাকী কেন্দ্ৰৰ নাম আহিব, কিন্তু তাৰ লগতে 486 গৰাকী ডাইৰেক্ট নাহিলেও 2000 কম আহিব পাৰে বা 400ৰ ওপৰতো ৰিজাল্টটো আহিবই। বন্ধুসকল, পি ডাব্লিউ ডি যিসকল সাধাৰণতে আপোনাৰ পি ডাব্লিউ দিব্যাংগ আছে আৰু তাৰ লগতে কিছুমান জেনেৰেল ল'ৰা ছোৱালীও বাকী আছে, বন্ধুসকল একেই নাম্বাৰ পাইছে কিন্তু বয়সটো কম। তেওঁলোকৰ বা ৰিজাল্টটো বনাওঁতে বহুত সময় লাগিছিলে। ইয়াতে ইয়াৰ আগতে যিটো 514 গৰাকী কেন্দ্ৰত দিয়া হ'ল বন্ধুসকল, সেই দিয়াৰ পিছত আপোনালোকৰ সাধাৰণতে 486 গৰাকী বাকী থাকিল। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে পি ডাব্লিউ ডিৰ ভেকেঞ্চি আছে, তেওঁলোকো আছে বন্ধুসকল। তেওঁলোকে একে নম্বৰ পোৱা যিসকল ল'ৰা ছোৱালী আছে বা পি ডাব্লিউ ডিৰ ল'ৰা ছোৱালীৰ ভেকেঞ্চিৰ সাধাৰণতে নামেই অহা নাই বন্ধুসকল, তেওঁলোকৰ নামটো আহিব আৰু তেওঁলোকৰ ৰিজাল্টটো অহাকালি বা পৰহি দিনা আপোনালোকে দিয়া হ'ব। 7 অক্টোবৰ পৰা অসম চৰকাৰ আহিবলৈকে নতুন পদত এপ্লাই হ'ব, কাৰণ অহাকালি দিয়াৰ সম্ভাৱনা আছে, মই গম পোৱা মতে আছে। আৰু ইয়াৰ আগতে মই যিবোৰ আপডেট দিছোঁ সেইবোৰ সঁচা হৈছে, কিন্তু 30 ছেপ্টেম্বৰ তাৰিখে যিটো এই লিষ্ট আহিবলগীয়া আছিলে এইটো কেৱল নাহিল। এই লিষ্টখন আহিবলগীয়া আছিল এই ডি আৰৰ গেট 3 গেট 4, কিন্তু লিষ্টখন নাহিল বন্ধুসকল। এছ এল আৰ চিত কোনোদিনৰ ৱেবছাইট লিষ্টখন নাহিলে মই বহুত ভিডিঅ' বনাইছিলোঁ, মই সাধাৰণতে ৰাতি 12টালৈকে ৱেবছাইট ভিজিট কৰি আছিলোঁ, কিন্তু লিষ্টখন নাহিলে বন্ধুসকল। কিন্তু আপোনালোকৰ অহাকালি সন্ধিয়াৰ পিছতে ৰিজাল্টটো আপোনালোকৰ অহাৰ খুবেই সম্ভাৱনা আছে। এতিয়ালৈকে ৱেবছাইটত নটিচ পোৱা নাই, কিন্তু আহিব বুলি মই গম পোৱা মতে আহিব বন্ধুসকল, কোনো টেনশ্যন নাই। আৰু পি ডাব্লিউ ডি আৰু 486 গৰাকী পি ডাব্লিউ ডি আৰু কিছুমান জেনেৰেল ল'ৰা ছোৱালী আছে, জেনুইন আছে আপোনালোকৰ কিছুমান আদাৰ্ছ ল'ৰা ছোৱালী, মোটামুটি বেলেগ বেলেগ কাষ্টৰ আপোনালোকৰ অলপমান দুই এজনকৈ আছে বন্ধুসকল, তেওঁলোকৰ লিষ্টখন মাৰিব। আৰু আপোনালোকৰ প্ৰতিটো আপডেট পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, কাৰণ ছাবস্ক্ৰাইব নকৰিলে কোনো দিনৰ ৱেবছাইট ভিজিট কৰি থাকিব নালাগে। আৰু অসম চৰকাৰে হওক, কেন্দ্ৰীয় চৰকাৰৰ সকলো আপডেট মোৰ চেনেলটোৰ পৰা দায়িত্ব সহকাৰে সকলো পাব, সকলো ছাপোৰ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে অসম চৰকাৰৰ প্ৰতিটো আপডেট তথ্য সহকাৰে দিব পাৰোঁ। আৰু আপোনালোকৰ এ ডি আৰৰ সাধাৰণতে যি এডিশ্যনেল লিষ্ট আছে, এই এডিশ্যনেল লিষ্টখন অহাকালি মৰাৰ সম্ভাৱনা আছে, কোনো টেনশ্যন নকৰিব, প্ৰতিটো আপডেট মোৰ চেনেলটোৰ পৰা পাব। আৰু আপোনালোকৰ এই এডিশ্যনেল লিষ্টৰ অহাৰ লগে লগে মই আপোনালোকক মই পিটিঅ'ৰ জৰিয়তে জনাই দিম। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, কোনো দিনৰ ৱেবছাইট ভিজিট কৰি থাকিব নালাগে। আৰু অতি সোনকালে মই ৱেবছাইট খুলি আছোঁ, গুগল ক্ৰমত ৱেবছাইট খুলি আছোঁ যাতে আপোনালোকে প্ৰতিটো আপডেট যাতে লেটেষ্ট আপডেট যাতে পায়। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, অহাকালি বা পৰহি দিনা আনিবই লাগিব, আৰু অহাকালি পৰহি দিনা অহাৰ সম্ভাৱনাও আছে বন্ধুসকল। তাৰপিছত কিন্তু কোনো ধৰণৰ এডিশ্যনেল লিষ্ট নাহে, সময় থাকিলেও সকলোৱে ছাপোৰ্ট কৰিব।